ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ফালৰ পৰা ভোটাৰ আইডি কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক হোৱাৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছে আৰু মই আজিৰ এই ভিডিঅ'ত আপোনাক সম্পূৰ্ণ প্ৰচেছটো ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আপুনি কেনেকৈ আপোনাৰ মোবাইলতে আপোনাৰ ভোটাৰ আইডি কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰিব পাৰিব সম্পূৰ্ণ ভিডিঅ'টো আপুনি শেষলৈকে চাই থাকিব এইটো ভিডিঅ' সম্পূৰ্ণ চালে আপুনি নিজে আপোনাৰ ভোটাৰ আইডি কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰিব পাৰিব আৰু আপুনি বেলেগকো কৰি দিব পাৰিব আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱৰ সৈতে হোৱাটছআপত ফেচবুকত শ্বেয়াৰ কৰিব নাপাহৰিব যাতে সকলোৱে এইটো ভিডিঅ' চাই নিজৰ মোবাইলতে নিজৰ ভোটাৰ আইডি কাৰ্ডখন লিংক কৰিব পাৰে তেন্তে বলক আমি ভিডিঅ'লৈ আগবাঢ়ো তো ফ্ৰেন্ডছ আপুনি প্ৰথমে আপোনাৰ মোবাইলত প্লে ষ্ট'ৰটো ওপেন কৰিব প্লে ষ্ট'ৰটো ওপেন কৰাৰ পাছত আপুনি সাৰ্চ বাৰত টাইপ কৰিব ভোটাৰ হেল্পলাইন আহি গৈছে আপুনি এনেকৈ সাৰ্চ কৰিব ভোটাৰ হেল্পলাইন সাৰ্চ কৰাৰ পাছত একেবাৰে ওপৰ যেটো এপছ আহিছে আপুনি ইয়াক ইনষ্টল কৰিব ভোটাৰ হেল্পলাইন এপটো ইনষ্টল কৰাৰ পাছত বাকি প্ৰচেছটো কেনেকৈ হয় মই আপোনাক সম্পূৰ্ণ দেখুৱাই দি আছো মোৰ ভোটাৰ হেল্পলাইন এপছটো ইনষ্টল হৈ আছে ইয়াৰ আগতে আপুনি লাইক কৰিব ভিডিঅ'টোত আৰু ভিডিঅ'টো এটা শেয়াৰ মাৰি দিব ইনষ্টল হৈ আছে ভোটাৰ হেল্পলাইন এপটো মই আপোনাক সম্পূৰ্ণ প্ৰচেছটো দেখুৱাই দিম ইয়াৰ বাবে মই এটো আনইনষ্টল কৰি লৈছো এবাৰ আৰু মই প্ৰথমৰ পৰা আপোনাক দেখাই দি আছো ইনষ্টল হোৱাৰ পাছত আপুনি ইয়াক ওপেন কৰিব ওপেন কৰাৰ পাছত এনেকৈ ইন্টাৰফেসটো আহিব ভোটাৰ হেল্পলাইন ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আপুনি অলপ সময় ওয়েট কৰিব আই এগ্ৰিত আপুনি টিক মাৰ্ক কৰিব আৰু আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পাছত আপুনি ল্যাঙ্গুৱেজ সিলেক্ট কৰিব ইয়াত ইংলিছ দিয়া আছে আপুনি স্টাৰ্টত ক্লিক কৰিব স্টাৰ্টত ক্লিক কৰাৰ পাছত এনেকৈ ইন্টাৰফেসটো খোল খাব আপুনি এক্সপ্লৰত ক্লিক কৰিব এক্সপ্লৰত ক্লিক কৰাৰ পাছত ইয়া চাওক ইলেক্টৰেল অথেন্টিকেশন ফ্ৰম 6B এটো হৈছে ভোটাৰ আইডি কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰাৰ লিংক আপুনি এটো লিংকত ক্লিক কৰিব এটো লিংকত ক্লিক কৰাৰ পাছত আপুনি ইয়াত লেটস স্টাৰ্টত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি আপোনাৰ মোবাইল নাম্বাৰটো এন্টাৰ কৰিব লাগিব তো ইয়াত মই মোৰ মোবাইল নাম্বাৰটো এন্টাৰ কৰি আছো মোবাইল নাম্বাৰটো এন্টাৰ কৰাৰ পাছত আপুনি সেন্ড ওটিপিত ক্লিক কৰিব সেন্ড ওটিপিত ক্লিক কৰাৰ পাছত অলপ সময় আপুনি ওয়েট কৰিব লাগিব আপোনাৰ মোবাইলত এটা ওটিপি আহিব যেটো মই ওটিপিটো এন্টাৰ কৰি আছো ওটিপিটো এন্টাৰ কৰাৰ আপুনি ভেৰিফাইড ক্লিক কৰিব ভেৰিফাইড ক্লিক কৰাৰ পাছত ইয়াত আহিছে yes I have voter ID card number আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পাছত প্লিজ এন্টাৰ your voter ID card number তো ইয়াত আপুনি আপোনাৰ voter ID card নাম্বাৰটো এন্টাৰ কৰিব লাগিব তো ইয়াত মই মোৰ voter ID card নাম্বাৰটো এন্টাৰ কৰি আছো voter ID card নাম্বাৰটো এন্টাৰ কৰাৰ পাছত আপুনি ষ্টেট নেম সিলেক্ট কৰিব মই ইয়াত ষ্টেট নেম আসাম সিলেক্ট কৰি আছো ষ্টেট নেম সিলেক্ট কৰাৰ পাছত আপুনি ফেড ডিটেইলছত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি প্ৰসিডত ক্লিক কৰিব প্ৰসিডত ক্লিক কৰাৰ পাছত এনেকৈ আপোনাৰ নাম আপোনাৰ বয়স আপোনাৰ জেন্ডাৰ আপোনাৰ ডিস্ট্ৰিক্ট গোটেইখিনি ইয়াত শো কৰিব আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পাছত এনেকৈ আপুনি ডিটেইলছ দেখিবলৈ পাব ইয়াত আছে আধাৰ ডিটেইলছ আধাৰ নাম্বাৰ আপুনি এটো বক্সত আপুনি আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো এন্টাৰ কৰিব তো ইয়াত মই মোৰ আধাৰ কাৰ্ড নাম্বাৰটো এন্টাৰ কৰি আছো আধাৰ কাৰ্ড নাম্বাৰটো এন্টাৰ কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব আপুনি এটো বক্সত টিক মাৰ্ক নকৰিব যি সকলো আধাৰ কাৰ্ড নাই তেখেত সকলে এটো বক্সত টিক মাৰ্ক কৰিব লাগিব আপুনি স্ক্ৰল ডাউন কৰিব ইয়াত আপুনি মোবাইল নাম্বাৰটো এন্টাৰ কৰিব ইয়াত মই মোবাইল নাম্বাৰ এন্টাৰ কৰি আছো মোবাইল নাম্বাৰ এন্টাৰ কৰাৰ পাছত ইমেইল আইডি আৰু প্লেস নেম যদি আছে আপুনি দিব পাৰে দি দিলে একো প্ৰবলেম নাই তো ইয়াত মই ইমেইল আইডি এন্টাৰ কৰি লৈছো আৰু ইয়াত মই প্লেস অফ এপ্লিকেশন ইয়াত মই ভিলেজ নামটো এন্টাৰ কৰিছো আৰু মই ডানত ক্লিক কৰিছো ডানত ক্লিক কৰাৰ পাছত এনেকৈ ফ্ৰম 6 প্ৰিভিউ এনেকৈ শো কৰিব আপুনি এই প্ৰিভিউখন স্ক্ৰিনশ্বট কৰি ৰাখিব পাৰে মই স্ক্ৰিনশ্বট কৰি ৰাখি দিছো আৰু মই কনফাৰ্মত ক্লিক কৰিছো কনফাৰ্মত ক্লিক কৰাৰ পাছত চাওক থ্যাংক ইউ your application has been submitted successfully আপুনি এই ৰেফাৰেন্স নাম্বাৰটো আপুনি স্ক্ৰিনশ্বট কৰি ৰাখি দিব আৰু আপুনি ওকেত ক্লিক কৰি দিব ইমানখিনিতে আমাৰ ভোটাৰ আইডি কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰাৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈ গৈছে এতিয়া যদি আপুনি আকৌ এইখন ফৰ্ম সাবমিট কৰিবলৈ যায় দেখাব যে আপুনি অলৰেডি সাবমিট কৰি লৈছে তো আপুনি ওয়েট কৰিব লাগিব আৰু আপুনি ষ্টেটাস আপুনি ইয়াৰ পৰা ট্ৰেক কৰিব পাৰে আপুনি ষ্টেটাস অফ এপ্লিকেশন ইয়াত আপুনি ক্লিক কৰি আপুনি আপোনাৰ ৰেফাৰেন্স নাম্বাৰটো ইয়াত এন্টাৰ কৰি আপুনি ষ্টেটাস আপুনি ট্ৰেক কৰিব পাৰিব কিন্তু এতিয়া ষ্টেটাস শো নহয় অলপ সময় লাগিব আপডেট হওঁতে আৰু যদি আপুনি নতুনকৈ ফৰ্ম সাবমিট কৰিব বিচাৰে এপ্লিকেশন ইয়াৰ পৰা আপুনি সাবমিট কৰিব নোৱাৰিব কাৰণ অলৰেডি আমি আধাৰ কাৰ্ডৰ সৈতে ভোটাৰ আইডি কাৰ্ড লিংক কৰাৰ যেটো ফৰ্ম হয় এটো আমি সাবমিট কৰি লৈছো তো फ्रेंड्स আজি ভিডিওটো ইমানখিনি আছিল ভিডিওটো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ ভিডিওটো ভাল পালে লাইক কৰিব যদি সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰিব কালি আকৌ লগ পোৱাৰ আশাৰে আজি মাহতে সামৰণি মাৰিলো